নমস্কাৰ বন্ধুসকল, মই সিদ্ধাৰ্থ শংকৰ কলিতা। আৰু এটা নতুন ভিডিঅ' লৈ মই মোৰ চেনেল সিদ্ধাৰ্থ শংকৰ কলিতালৈ আপোনালোকক আদৰণি জনাইছোঁ। বন্ধুসকল, এইকেইদিন সাহিত্যৰ এটা বিশেষ অনুষ্ঠান গুৱাহাটীত থাকিব লগা হ'ল। গতিকে গুৱাহাটীত থাকিব লগা হোৱাৰ কাৰণে মই আচলতে ভিডিঅ' দিব পৰা নাছিলোঁ। আৰু বহুকেইজন গাহৰি খেতিয়ক বন্ধুৱে বা মোৰ ছাবস্ক্ৰাইবাৰ বন্ধুৱে মোক ফোনযোগেও সুধিছে, হোৱাটছএপতো সুধিছে যে দাদা কিয় ভিডিঅ' দিয়া নাই। আচলতে মই 1 তাৰিখে যিটো ভিডিঅ' আপলোড কৰিছিলোঁ, সেই ভিডিঅ'টোত মই উল্লেখ কৰিছিলোঁ যে মই আচলতে গুৱাহাটীত আছোঁ আৰু গুৱাহাটীত এনেকুৱা ব্যস্ত হৈ থাকিবলগীয়া হৈছে, মই ভিডিঅ'ৰ কাৰণে সময় উলিয়াব পৰা নাছিলোঁ। আৰু যি কি নহওক, আজি এটা নিউজ কোনোবা এটা পৰ্টেলে এটা নিউজ দিছিলে। এই নিউজটো বহুকেইজন গাহৰি খেতিয়ক বন্ধুৱে মোলৈ হোৱাটছএপত পঠিয়াইছে যে আচলতে তেওঁলোকে উদ্বেগ প্ৰকাশ কৰিছে কি হ'ব, কিহৰ কাৰণে হৈছে যে চোৱাইন ফ্লুৰ আতংক আকৌ আহিছে। আৰু অসমৰ নৰ্থ ইষ্টৰ এখন ৰাজ্যই আচলতে গাহৰি মাংস, সতেজ মাংস নিষিদ্ধ কৰিছে। গাহৰি আৰু বহিৰাজ্যৰ পৰা গাহৰি অহাটো তেওঁলোকে নিষিদ্ধ কৰিছিল। আৰু গতিকে চোৱাইন ফ্লু বুলি কৈছে। আচলতে চোৱাইন ফ্লু মই নিউজটো সম্পূৰ্ণ চাওঁতে পিছত আফ্ৰিকান গাহৰি জ্বৰৰ কথাহে কৈছে। আচলতে মই অন্যবোৰ এতিয়া খুচৰি চাবলৈ মই চোৱা নাই একো। আৰু মই সেই নিউজটোৰ ভিত্তিতে কৈছোঁ, নিউজটোত প্ৰথমতে চোৱাইন ফ্লু হৈছে বুলি কৈছে, তাৰপিছত আফ্ৰিকান গাহৰি জ্বৰৰ কথা উল্লেখ কৰিছে। চৰকাৰখনে এখন সেই ৰাজ্য চৰকাৰখনে এখন জাননী জাৰি কৰাৰ কথা উল্লেখ কৰিছে। জাননীখনত তেওঁলোকে কৈছে যে আফ্ৰিকান চোৱাইন ফিভাৰ যি যদি আক্ৰান্ত হয় গাহৰিবোৰ, সেইবোৰ নিৰীক্ষণ কৰাৰ ব্যৱস্থা কৰিব, সেইবোৰ পৰীক্ষা কৰাৰ ব্যৱস্থা কৰিব। আৰু গাহৰিৰ অস্বাভাৱিক মৃত্যু হ'লে লগে লগে তেওঁলোকক খবৰ দিবলৈ কৈছে। ঠিক এনেধৰণৰ এখন জাননী আচলতে জাৰি কৰিছে। তাত ফ্লুৰ কথাটো পিছফালে উল্লেখ নাই। আচলতে এনেকুৱাও হ'ব পাৰে নেকি মই নাজানো। বিষয়টো যে যেতিয়া মই ভালকৈ পাম সেই তেতিয়াহে আচলতে আপোনালোকক স্পষ্টভাৱে মই ক'ব পাৰিম। কিছুমানে চোৱাইন ফিভাৰটোকে চোৱাইন ফ্লু বুলিয়ে কৈ দিয়ে, যে আফ্ৰিকান গাহৰি জ্বৰ, আফ্ৰিকান চোৱাইন ফিভাৰ, সেই বস্তুটো চোৱাইন ফ্লু বুলি কয়। চোৱাইন ফ্লু আচলতে গাহৰিৰ পৰা আহি পেলাই মানুহৰ গাত আক্ৰমণ কৰে, সেইটো ফ্লু হয়। আৰু যিটো গাহৰি জ্বৰ, আফ্ৰিকান গাহৰি জ্বৰ, সেইটো আফ্ৰিকান চোৱাইন ফিভাৰ হয়। আৰু চোৱাইন ফিভাৰ আৰু চোৱাইন ফ্লুৰ মাজত পাৰ্থক্যটো বহুতে নাৰাখি ঠিক তেনেকৈ ফ্লু বুলি কৈছে নেকি, এনেকুৱাও হয়তো হ'ব পাৰে। মই নিউজটোলৈ চাই মোৰ ঠিক তেনে যেনহে লাগিছিল। বন্ধুসকল, আপোনালোক আতংকিত হোৱাৰ প্ৰয়োজন নাই, কাৰণ এতিয়ালৈকে আমাৰ চৰকাৰখনে তেনেকুৱা ধৰণৰ কোনো জাননী জাৰি কৰা নাই। যদি আমাৰ চৰকাৰখনে জাননী জাৰি কৰে নিশ্চয় মই ভিডিঅ'যোগে আপোনালোকক জনাম। আৰু গতিকে এতিয়া যিহেতু বস্তুটো মিজোৰামৰ কথা আছে আৰু নিউজটোত খুব স্পষ্ট নহয় যে এইটো ফ্লুৱেই নে ফিভাৰেই নে, আৰু তেওঁলোকে মিজোৰামে আচলতে 1 ফেব্ৰুৱাৰীত তেওঁলোকে আফ্ৰিকান চোৱাইন ফিভাৰটো তেওঁলোকৰ পৰা মুক্ত হ'ল বুলি, আফ্ৰিকান চোৱাইন ফিভাৰৰ পৰা আচলতে মিজোৰামখন মুক্ত হ'ল বুলি তেওঁলোকে বহিৰাজ্য গাহৰি আহিবলৈ তেওঁলোকে পাৰ্মিশ্যনটো দিছিলে। আৰু এতিয়া আকৌ সেই পাৰ্মিশ্যনটো বন্ধ কৰি দিলে। তাৰ তেওঁলোকে এতিয়া আচলতে গাহৰি মাংসৰ, সতেজ গাহৰি মাংসৰ সৰবৰাহ সেই ৰাজ্যখনলৈ বন্ধ কৰি দিছে। গতিকে কথাটো তেনেকুৱা, পিছত আফ্ৰিকান চোৱাইন ফিভাৰৰ কথাহে ওলাইছিলে, প্ৰথমতে চোৱাইন ফ্লু বুলি কথাটো আনিছিলে। কিন্তু বিশেষ পিছলৈ সেইটো কোনো ধৰণৰ মই অকণ কনফিউজ হ'লোঁ, কাৰণ সেইটো ফ্লুৱেই নে ফিভাৰেই নে, আচলতে ফিভাৰটোকে তেওঁলোকে ফ্লু কৰিলে নেকি, এনেধৰণৰ মই অলপ কনফিউজ হ'লোঁ। গতিকে আপোনালোকেও নিউজটো চাব, চালে হয়তো আপোনালোকেও কেনে পায় বা আপোনালোকে কি ভাবে কমেণ্ট কৰি জনাবচোন। আৰু আমাৰ গাহৰি খেতিয়কসকলে আমাৰ এতিয়া আতংকিত হ'ব দৰকাৰ নাই। আমি আচলতে চাওঁ আমাৰ চৰকাৰখন যদি তেনেকুৱা কিবা জাননী জাৰি কৰে তেতিয়া আমি পৰৱৰ্তী ষ্টেপ কেনেধৰণে লোৱা হ'ব, কেনেধৰণে SOP ওলাব, সেইখিনি SOP মতে আমি ফ'ল' কৰি গৈ থাকিলেই হ'ল। আচলতে আমি তেনেকুৱা দুৰ্যোগ আহে, বিভিন্ন আফ্ৰিকান চোৱাইন ফিভাৰৰ দৰে দুৰ্যোগ অসমে ফেচ কৰি থৈছে। গতিকে আমি প্ৰত্যেকে এটা ৱে আছে, আপোনালোকে এইটো ভাবিব নালাগে যে আপোনালোকে সেইভাৱে গাহৰিখিনি আধামূলীয়াকৈ আপোনালোকে বেচি পেলোৱাৰ কথা আপোনালোকে নাভাবিব। বন্ধুসকল, এতিয়া আহিছোঁ আমি নিয়মীয়া প্ৰশ্ন উত্তৰ শিতান সমিধানলৈ। আজি সমিধান শিতানত প্ৰথম প্ৰশ্নটো কৰিছে কমল দাস। তেখেতে লিখিছে, সিদ্ধাৰ্থদা, হেমশ্বেয়াৰ গাহৰিক ফাডাৰ লাইনত ৰাখি আমাৰ লোকেল গাহৰিক মাডাৰ লাইনত ৰাখি ক্ৰছব্ৰিড কৰিলে কিবা অসুবিধা হ'ব নেকি, জনাব। দাস ডাঙৰীয়া, আচলতে হেমশ্বেয়াৰ সদায় শ্বেয়াৰ লাইনৰ গাহৰি। আচলতে হেমশ্বেয়াৰক সদায় ফাডাৰ লাইনতেই ব্যৱহাৰ কৰিব পাৰি, আৰু হেমশ্বেয়াৰক ফাডাৰ লাইনত ব্যৱহাৰ আপুনি যিকোনো ব্ৰিডৰ সৈতেই কৰিব পাৰে।
কারণ হেমসেয়া শেয়ার লাইনের গাহরি গতি আপুনি লোকেল গাহরি বুলি আসলে কোনটো গাহরি কব খুঁজিছে সেইটো স্পষ্ট নহল, কারণ লোকেল গাহরি অসমৰ দুবিধেই, এবিধ হল দম গাহরি, এবিধ হল পাতি গাহরি। এই দুইটা গাহরি বর্তমান পাবলে বড় অসুবিধা, ময়ো বিচাৰি আছো দম গাহরি আর পাতি গাহরি। কোনোবা যদি গাহরি খেতিয়ক বন্ধুয়ে ইয়ার সন্ধান দিব পাৰে, মই সেই ব্রিড দুটা মোৰ ফার্মলা অনার চিন্তা এটা করে আছো। আর গতি আসলতে আপুনি যদি যেটা ঘুঙ্গুরু ব্রিডটো আপুনি লোকেল বুলি কব খুঁজিছে, তেতিয়া হলে মই কওঁ আপুনি ঘুঙ্গুরু ব্রিডটোর লগত হেমসেয়ার ক্রস দিব পাৰে। হেমসেয়ার যিকোনো আসলতে ব্রিডর লগত আপুনি ফাদার লাইনত হেমসেয়ারক ক্রস দিব পাৰিব। এবাৰ প্ৰশ্নটো লৈছো, কৰিছে অরূপ বেজবৰুৱা, তেখেতে খুঁজিছে পিয়ৰ লার্জ ব্লেক আৰু সেডেল ব্লেক ফিমেল পিগলেট হ'ব নেকি। বেজবৰুৱা ডাঙৰীয়া, মই এইখিনিতে কওঁ, মই জনাত অসমত পিয়ৰ লার্জ ব্লেক আৰু পিয়ৰ সেডেল ব্লেক নহয় সেডেল বেক, সেডেল বেক গাহৰি মই জনাত অসমত পিয়ৰ ব্রিডটো নাই। যদি মই নজনাকৈ কোনোবা জেগাত আছে, তেতিয়াহলে কোনোবা ফার্মত আছে থাকিবও পাৰে, সেইটো মোৰ জ্ঞাত নহয়। পিয়ৰ লার্জ ব্লেক অসমত আগতে পিয়ৰ ব্রিডটো অসমত আছিলে, আর তারপিছতে সেই ব্রিডটো ঘুঙ্গুরু বুলি ব্রিডটোর সৈতে ক্রস হৈ সেই ব্রিডটো আসলতে এতিয়া দুভসিয়া ব্রিড হলগৈ। আর মই যিমানবোৰ লার্জ ব্লেক গাহৰি অসমত দেখিছো, যিবোৰৰ বা ফটোও দেখিছো বা কোনো কোনো ফার্মতো মই দেখিছো, এইবোৰ লার্জ ব্লেক বুলিয়ে কয়, কিন্তু আসলতে সেইটো ঘুঙ্গুরুর লগত ক্রসেই দেখা যায়। ম্যাক্সিমাম ঘুঙ্গুরু ব্রিডটোর সাথে ক্রস হৈ সেই গাহৰিবোৰ হোৱা মই দেখা পাইছো। গতি যদি মই নেদেখা বা নজনাত কৰবাত আছে তেতিয়াহলে নাজানো, কিন্তু সেডেল বেগ, পিয়র সেডেল বেগ সেই গাহৰিটো মই অসমত দেখা নাই। গতি নজনাকৈ যদি কোনোবাই আনিছে, কোনোবা ফার্মারে আনিছে, তেতিয়াহলে মই গম নাপাম। আপোনালোকে মোৰ ভিডিঅ' চাই থকা গাহৰি খেতিয়ক বন্ধুসকলে যদি পিয়ৰ ব্রিডটো অসমত আছে, আপোনালোকে দেখিছে, তেতিয়াহলে কমেন্ট কৰি জনাবচোন। এবাৰৰ প্ৰশ্নটো লৈছো, কৰিছে দীপ কলিতাই, তেখেতে খুঁজিছে দাদা এআই কৰা সম্ভৱ হয়নে অসমত। কলিতা ডাঙৰীয়া, এআই অৰ্থাৎ আৰ্টিফিচিয়েল ইনচামিনেশ্যন, এই পদ্ধতিৰে অসমৰ বহুকেইজন গাহৰি খেতিয়ক এতিয়া পোৱালি জন্ম দিছে, তেওঁলোকে অধিক পোৱালি পাবলৈও সক্ষম হৈছে। এআই পদ্ধতি অসমলৈ কেতিয়াবাই আহিল, আৰু আপুনিও এআই সম্পৰ্কে ট্ৰেইনিং ল'ব পাৰে। আপুনি NRCP ৰাণীত এআই প্ৰশিক্ষণ দিয়ে, তাতে আপুনি ট্ৰেইনিং ল'ব পাৰে। আৰু এআই ট্ৰেইনিংটো আচলতে অসমৰ প্ৰত্যেকজন গাহৰি খেতিয়কেই লৈ লোৱাটো উচিত, এটা ভাল কথা। আপোনালোকে নিজে এআই পদ্ধতিৰে আপোনালোকে গাহৰিৰ পোৱালি জগাব পাৰিব। আৰু এটা এমব্ৰয়ো ট্ৰেন্সফাৰ চিষ্টেমো গাহৰিৰ ক্ষেত্ৰত আহি আছে, এই সম্পৰ্কে মই অন্য এটা ভিডিঅ'ত ক'বলৈ চেষ্টা কৰিম। গতি মই এআই পদ্ধতিটো অসমত আহি আছে, আপোনালোকে যিসকল গাহৰি খেতিয়কে এআই পদ্ধতিৰে পোৱালি জগাব বিচাৰে, তেওঁলোকে NRCP ৰাণীৰ লগত যোগাযোগ কৰি আপোনালোকে ট্ৰেইনিংটো লৈ ল'ব পাৰে। এইবাৰৰ প্ৰশ্নটো লৈছো, কৰিছে জিতেন্দ্ৰ কলিতা, আর তেখেতে লিখিছে মই ভাবো পোৱালি উৎপাদনৰ লগতে মাংস উৎপাদনত গুরুত্ব দিলেহে অসমৰ গাহৰি উদ্যোগটো আগুৱাই যাব। কলিতা ডাঙৰীয়া, মই ভিডিঅ'বোৰত এই কথাটো বারে বারে উল্লেখ কৰি আহিছো, আচলতে আমি যদি পোৱালি উৎপাদনৰ সমান্তৰালকৈ মাংস উৎপাদনত গুরুত্ব নিদিও, তেতিয়াহলে আমাৰ গাহৰি উদ্যোগটো কেতিয়াও চহকী নহব। আমি আসলতে যিবোৰ পোৱালি জগিল পোৱালি হিচাপে যিখিনি আমি বিক্ৰী কৰিব পাৰোঁ বিক্ৰী কৰিলোঁ, যিখিনি বিক্ৰী নহলগৈ সেইখিনিক লৈ আমি মূৰ ঘুমাই থকাৰ কোনো প্ৰয়োজন নাই। সেইখিনিক আচলতে মতা হওক মাইকী হওক আমি ফেটেনাৰ কৰি পেলাব পৰা যাব, গতিকে সেইখিনিক ফেটেনাৰ গাহৰি হিচাপে আমি বিক্ৰী কৰি পেলাব পৰা যাব। আচলতে গাহৰি পোৱালি হিচাপে যদি বিক্ৰী নহয়, তেতিয়াহ'লে আপুনি গিল্ট বা বৰ হিচাপেও বিক্ৰী হ'ব পিছলৈ, আৰু যদি গিল্ট বা বৰ হিচাপেও বিক্ৰী কৰিব নোৱাৰে, তেতিয়াহ'লে শেষত সেইখিনি ফেটেনাৰ হিচাপে আমি বিক্ৰী কৰি পেলাব পাৰোঁ। কাৰণ গাহৰি এটা পোহাৰ পিছত গাহৰিটোৱে আমাক লাভ দিবই, সি পোৱালি হিচাপে বিক্ৰী হওঁতেও আমাক লাভ দিব, সি গিল্ট বা বৰ হিচাপে বিক্ৰী কৰিবলৈ যাওঁতেও আমাক লাভ দিব, আৰু লাষ্টত তাক যেতিয়া ফেটেনাৰ হিচাপে আমি মাংস উৎপাদন
কৰিবৰ কাৰণে যেতিয়া আমি তাক বিক্ৰী কৰি উলিয়াই দিওঁ, তেতিয়াও আমাক আচলতে গাহৰিয়ে লাভ দিব। গাহৰিয়ে কোনো দিন এগৰাকী ফাৰ্মাৰক লোকচানৰ সন্মুখীন নকৰায় যদি কোনো ৰোগৰ আক্ৰান্ত হৈ গাহৰি মৃত্যুমুখত নপৰে। এইবাৰ প্ৰশ্নটো লৈছোঁ, প্ৰশ্নটো কৰিছে ফাৰ্মাৰ বুমণি বুলি লিখা আছে। তেখেতে লিখিছে, দাদা 3 লাখ টকা হ'লে এখন উন্নত মানৰ গাহৰি ফাৰ্ম খুলিব পাৰিমনে? প্ৰথমে বাৰু মই কেইটামান গাহৰি লৈ আৰম্ভ কৰিলে ভাল হ'ব। অনুগ্ৰহ কৰি আপোনাৰ মতামত জনাবচোন। মই আচলতে এজন 21 বছৰীয়া যুৱক, মনত আগ্ৰহ আছে বহুত, কিন্তু অভিজ্ঞতা নাই অকণো। অনুগ্ৰহ কৰি অকণমান সহায় কৰিব বুলি আশাবাদী। মোৰ আচলতে খুব ভাল লাগিছে কথাটো। নতুন প্ৰজন্মই গাহৰি খেতিৰ প্ৰতি এনেধৰণে আগ্ৰহী হৈ উঠিছে। কিছুমানে মোক ফোনযোগেও যোগাযোগ কৰি সুধি থাকে, আৰু ল'ৰা ছোৱালীবোৰৰ বয়স 21, 22, 19, 18 এনেধৰণৰ। প্ৰত্যেকে গাহৰি ফাৰ্ম খুলি নিজকে স্বাৱলম্বী কৰাৰ চিন্তা কৰিছে। গতিকে এইটো এটা খুব ভাল খবৰ, যিটো সময়ত বহিৰাজ্যলৈ অসমত কাম নাপায়, বহিৰাজ্যলৈ ঢাপলি মেলাৰ এটা ঢৌ উঠিছিল, সেই সময়ত যেতিয়া বহিৰাজ্যৰ পৰা এতিয়া ঘূৰি অহাৰ এটা ঢৌ উঠিছে, আৰু নতুন প্ৰজন্মক গাহৰি পালনে বা গাহৰি খেতিয়ে আকৰ্ষিত কৰিছে, গতিকে সেইটো এটা খুব ভাল লগা খবৰ। আজি এই ফাৰ্মাৰ বুমণি বুলি যিজনে প্ৰশ্ন কৰিছে, সেই তেখেতৰ মই এই প্ৰশ্নটোত মই আচলতে আনন্দিত হৈছোঁ। আপোনাৰ যদি হাতত 3 লাখ আছে, 3 লাখ টকা, আপুনি গোটেই 3 লাখটো ইনভেষ্ট নকৰিব ইনিচিয়েল ষ্টেজত, কাৰণ আপোনাক অভিজ্ঞতাৰ প্ৰয়োজন হ'ব। আপুনি 6টা গাহৰিৰ পৰা আৰম্ভ কৰকচোন, 3টা মাইকী গাহৰি 3জনী আৰু 3টা মতা গাহৰি লওক, আৰু 1টা আপুনি বৰ কৰক আৰু 2টা ফেটেনাৰ কৰক। তেনেধৰণে আপুনি পালন কৰক, যেতিয়া 6-7 মাহত সেই ফেটেনাৰকেইটা 1 কুইণ্টেল হ'বগৈ, সেইকেইটা আপুনি বিক্ৰী কৰি দিলে আপুনি আচলতে সেই মাইকী গাহৰিকেইজনীক যি 14 মাহ আপুনি খুৱাই থাকিবলগীয়া হৈছিলে, তাৰ 1/3 খৰচ এটা ওলাই যাব। মই এইটো অন্য ভিডিঅ'টো ক'বলৈ চেষ্টা কৰিছোঁ। গতিকে আপোনাৰ হাতত 3 লাখ টকা আছে মানে আপুনি 3 লাখ টকা সম্পূৰ্ণৰূপে ইনভেষ্ট নকৰিব। যদি আপুনি আপোনাৰ অভিজ্ঞতা নাথাকে, তেতিয়াহ'লে গাহৰি ফাৰ্ম খুলি লছ হোৱাৰো সম্ভাৱনা আছে। গতিকে আপুনি সৰুকৈ আৰম্ভ কৰক, আৰু কিবা দিহা পৰামৰ্শ মই জনাৰ ভিতৰত যদি দিবলগীয়া থাকে আপুনি মোলৈ ফোনযোগে যোগাযোগ কৰিব পাৰে। গতিকে বন্ধুসকল, ভিডিঅ'টো আৰু দীঘলীয়া নকৰোঁ। যদি মোৰ ভিডিঅ'টো চাই ভাল পালে লাইক, কমেণ্ট, শ্বেয়াৰ আৰু ছাবস্ক্ৰাইব কৰিবলৈ নাপাহৰিব। আৰু এটা নতুন ভিডিঅ' লৈ আকৌ আপোনালোকৰ ওচৰলৈ আহিম। ধন্যবাদ।